friends, apnaloke screenot dekha digolia line to kihor baro bhabi saisene eitu kunu sakorir babe porikha diboloi joa porikharthir khari noy eitu tenekua amar proyojonio bostu jene petrol saul dali telor dam komar babe pota digolia khariu noy ei digolia khari tu hoise eta enekua bostur babe jitu bostu hoyto karobar babe oti proyojonio ba karobar babe proyojonio noholo trend follow koribor babe kiniboloi joa iphone grahokor khari Apple store on Fifth Avenue here in New York is about to open and start selling the iPhone 15. मेरे पीछे आप जो लोगों की लंबी लाइन देख रहे हैं, ये लोकल ट्रेन की नहीं है, ना किसी फिल्म थिएटर की है, लेकिन iPhone 15 को लेकर जो आज से शुरू हुआ है सेल भारत में, इंडिया में, उसे लेकर। हाय, आज इस वीडियो तो आमी आलोचना करीम, iPhone आमार होकलोरे बाबे worth होई ने ना होई। প্রথমতে আমি জানিব লাগিব আইফোনৰ কথা আইফোন প্ৰডাকচন কৰে এপল আইএনসি নামৰ এটা আমেৰিকান মাল্টিনেশনাল টেকনোলজি কোম্পানীয়ে 2007 চনৰ 9 জানুৱাৰীত এপলে ফার্স্ট জেনেৰেশ্যন আইফোনৰ কথা ঘোষণা কৰিছিল আৰু সেই ঘোষণা কৰিছিল সেই সময়ৰ সিইও ষ্টিভ জবছে ভাৰত বিশ্বৰ ভিতৰতে জনসংখ্যাৰ ফালৰ পৰা শীৰ্ষত থকা এখন দেশ গতিকে সকলোৱে ভাৰতকে টার্গেট কৰে 2016 চনলৈকে ভাৰত পৃথিৱীৰ ভিতৰত দ্বিতীয় সৰ্বাধিক স্মার্টফোনৰ মার্কেট হিচাপে পৰিগণিত হৈছিল কিন্তু 2016 লৈকে এপলৰ গ্ৰোথ ইণ্ডিয়ান মার্কেটত একেবাৰে দুৰ্বল আছিল ভাৰতৰ দৰে দেশ এখনত গ্ৰো কৰিব নোৱাৰাৰ বাবে সেই সময়ৰ সিইও টিম কুকে 2016 চনত ভাৰত ভ্ৰমণ কৰে তাৰ পাছত বহুকেইখন মিটিং হৈছিল আৰু আইফোন ইণ্ডিয়াতে এসেম্বল কৰাৰ কথা ঘোষণা কৰিছিল টিম কুক মেট প্রাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ইন দিল্লী আহেড অফ দি ইনগ্ৰেশ্যন অফ দি টেক জায়েন্টছ ফার্স্ট অফিচিয়েল ষ্টোৰ ইন দি ন্যাশনাল ক্যাপিটাল এসেম্বল ইন ইণ্ডিয়া আৰু মেক ইন ইণ্ডিয়া টেগৰ লগতে ব্যাপকভাৱে কৰা মার্কেটিংৰ বাবে আইফোনৰ সেল প্ৰায় 34% বাঢ়িছিল আৰু ইন্টাৰেষ্টিং কথা যে 2020ৰ তুলনাত 2021 চনত ইয়াৰ সেল প্ৰায় দুগুণ হৈছিল কিন্তু এই আইফোনক লৈ মানুহৰ ইমান ক্রেজ কিয় আমি জানো আইফোনৰ এটা ব্ৰেণ্ড ইমেজ আছে ই অকল সৰু লৰা ছোৱালীকে নহয় প্ৰাপ্তবয়স্ক লোকসকলকো আকৰ্ষিত কৰা দেখা যায় লাগিলে ঘৰত খাবলৈ বস্তু নাথাকক আইফোন কিনাটো কিন্তু মেণ্ডেটৰী টাইপ হৈ গৈছে আইফোনৰ বাবে বিভিন্ন ঘটনা সংঘটিত হোৱাও দেখা পোৱা যায় টাইমস অফ ইণ্ডিয়া বাতৰি কাকতখনত উল্লেখ কৰা অনুসৰি ৱেষ্ট বেংগলত আইফোন 14ত ৰিলচ বনাবৰ বাবে নিজৰ সন্তানক বিক্ৰী কৰি দিয়াও এহাল দম্পতীৰ কথা আমি দেখা পাওঁ দিল্লীৰ এখন মোবাইল ষ্টোৰত এজন কাষ্টমাৰে দোকানৰ কৰ্মচাৰীজনে আইফোনটো দিওঁতে পলম কৰাৰ বাবে তাতে মাৰপিট কৰাৰ ঘটনাও প্ৰকাশ পাইছিল আমি প্ৰায়ে শুনো আইফোন কিনিবৰ বাবে কোনোবাই নিজৰ দেহা আনকি অংগও বিক্ৰী কৰে স্কুল কলেজত পঢ়ি থকা ল'ৰা ছোৱালীয়ে আইফোনৰ বাবে মাক দেউতাকক ব্লেকমেইল কৰা আনকি চুইচাইডৰ ভাবুকি দিয়াও বহু উদাহৰণ আছে যদি আইফোন সঁচাকৈ প্ৰিমিয়াম বা হাই ক্লাছৰ পৰিচয় দিয়া মানুহেহে লয় তেন্তে হাই ক্লাছৰ বা প্ৰিমিয়াম লোকসকলে আইফোনৰ বাবে এনেকুৱা ঘটনা সংঘটিত কৰে নেকি আইফোন আমাৰ ইণ্ডিয়াৰ বজাৰত ইমান বেছিকৈ চাহিদা বঢ়াৰ কাৰণ কি জানেনে প্ৰথম কাৰণ যদি আমি চাওঁ ইণ্ডিয়ান মানুহক মটিভেট কৰাটো খুবেই সহজ लेटेस्ट आईफोन पैसे वाला होगा आजकल के बच्चे भी ना एक मिनट बट चप्पल तो देखो कैसे पहने बेस्ट केजन मान सेलिब्रिटी केजन मान यूट्यूबरर होटुआई वीडियो बनाई दिले आमार मानु अति सहजे एबुरर प्रति आकर्षित हो देखा जाय यात आईफोन कंपनीर कोनो भूल नाय तेनलुके निजर प्रोडक्ट बिक्री करिबर बारे एबुर एडवर्टाइजमेंट करिबो आमी एई क्षेत्रत निजे भबा उचित जे आमार एई फोनटो क्रय करार सामर्थ्य आसे ने नाय দ্বিতীয় কাৰণ অতি সহজতে ইএমআই জৰিয়তে কিনিব পৰাৰ ব্যৱস্থা এটা তথ্য অনুসৰি জনা যায় যে আইফোন যদি ইএমআইত কিনো আমাৰ সেই ইএমআই এমাউণ্ট যদি আমাৰ ইনকামৰ 5% হয় তেন্তে কিনাত একো আপত্তি নাই কিন্তু আমি দেখা পাওঁ 10-12 হাজাৰ ইনকাম কৰা মানুহে 5-6 হাজাৰ টকাৰ ইএমআই দি আইফোন কিনে ৰিটায়াৰমেণ্ট হোৱা মাক দেউতাকৰ পইচাৰে সন্তানে আইফোন কিনে কিন্তু সেই মাক দেউতাকৰ বাবে আইফোনৰ নামত খৰচ কৰা পইচাখিনি নিজৰ ভৱিষ্যতৰ বাবে ঘৰখনৰ বাবে কিমান প্ৰয়োজনীয় হ'ব পাৰে সেই কথাটো সেই সন্তানসকলে ভাবি চাইছেনে এইখিনিতে এটা কথা উল্লেখ কৰাটো খুবেই প্ৰয়োজনীয় ইএমআইত মোবাইল কিনে কম ইনকাম সত্ত্বেও কিন্তু আমি হয়তো বহুতে নাজানো চিবিল স্কোৰ বুলি এটা বস্তু আছে
সিভিল স্কোর হয়েছে যদরে আমি 80 বা 85% নাপালে গুয়াহাটির এখন ভাল কলেজত সিট নাপাও ঠিক তেনেদরে আমার সিভিল স্কোর যদি 700 পৰা 900 ভিতৰত না থাকে তেনতে আমি ভৱিষ্যতে আমার প্রয়োজনীয় কামৰ বাবে হয়তো লোন নাপাম সিভিল স্কোর ডাউন কেতিয়া হ'ব পাৰে জানেনে যদি আপোনালোকে সময়ত ইএমআই পে কৰিব নোৱাৰে ভাবি চাওক আপোনালোকৰ হয়তো সামৰ্থ্য নাছিল আইফোন লোৱাৰ বাবে কিন্তু লগৰ মানুহৰ মাজত যেটো ফোমো বুলি কওঁ তালে তেৰে কোনা ফোমো হ'ব গে ফিয়ার অফ মিসিং আউট আঙ্কল বা স্টেটাস মেইনটেইন কৰিবৰ বাবে ইএমআইত আইফোন লৈছিল আৰু সময়মতে ইএমআই দিব নোৱাৰিলে আৰু ফলত কি হ'ল আপোনালোকে ভৱিষ্যতে লোন লোৱাৰ পৰা বঞ্চিত হ'ল শুনিবলৈ বেয়া লাগিছে হয়তো এইবোৰ হৈছে ৰিয়েলিটি সামৰ্থ্য থকাসকলে আইফোন লৈছে তাক লৈ আমাৰ একো ক'ব লগা নাই বা এনেকুৱাও নহয় যে আমি নিজে আইফোন লোৱা নাই বাবে বেলেগক মানা কৰিছোঁ আমি যিখিনি কৈছোঁ সেইখিনি ফেকচুৱেল কথা কৈছোঁ আৰু সেইবাবে আপোনালোকে আমাক এটা হেল্প কৰক আমাৰ ৱাইজ টক চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক গতিকে 70-80 হাজাৰ বা লাখ টকা দি আইফোন কিনি বৰ্তমান সময়ত পইচা খৰচ কৰাতকৈ সেইখিনি পইচা এনেকুৱা এটা ঠাই ইনভেষ্ট কৰক য'ত আপোনাৰ ভৱিষ্যত ফাইনেন্সিয়েলি চিকিউৰ হোৱাৰ লগতে পৰৱৰ্তী সময়ত আপুনি নিজৰ লগতে পৰিয়ালৰ নীডছ আৰু ৱান্টছবিলাকো পূৰ্ণ কৰিবলৈ সক্ষম হ'ব এই আইফোনৰ বাবে যে আগদিনাৰ পৰা শাৰী পাতি বা ইমান প্ৰস্তুতি চলাইছে আমি যদি এই প্ৰস্তুতি কোনোবা ভাল এক্সামৰ বাবে দিলোঁ হয় এই দীঘলীয়া শাৰী যদি কোনোবা হস্পিটেলৰ ব্লাড বেংকৰ সন্মুখ দেখা গ'ল হয় এই ভিৰ যদি ৰাস্তাত এক্সিডেণ্ট হৈ পৰি থকা মানুহ এজনক হস্পিটেলত নিয়াৰ বাবে হ'ল হয় তেতিয়াহ'লে ভাল লাগিল হয় এই আইফোন কিনাটো বা ট্ৰেণ্ড ফ'ল' কৰাটো বেয়া নহয় কিন্তু সামৰ্থ্য বোলা কথাটো আমি বুজি পোৱা উচিত এনেও অসমীয়াত ফকৰা যোজনাত এষাৰ কথা আছে আঁঠুৱা চাই ঠেং মেলা এই কথাষাৰ যদি আমি সকলোৱে অনুভৱ নকৰোঁ তেতিয়াহ'লে আমাৰ অৱস্থাও ভৱিষ্যতে এই ফকৰা যোজনাটোত কোৱাৰ দৰে হ'ব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'ৰ বাবে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰক আৰু ছাবস্ক্ৰাইব কৰক ধন্যবাদ